মানকাছাৰ কাঠালবাৰী গাঁও পঞ্চায়তত চৰকাৰী আঁচনি ৰূপায়ণত দুৰ্নীতিৰ অভিযোগ এম জি এন ৰেগা আঁচনিৰ কাম নকৰাকৈ ধন আত্মসাতৰ অভিযোগ পঞ্চায়ত সভাপতিৰ বিৰুদ্ধে পেকামাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত কাঠালবাৰী গাঁও পঞ্চায়তৰ প্ৰায় বাৰটাকৈ চৰকাৰী আঁচনি ৰূপায়ণত পঞ্চায়ত সভাপতি আবু জাফাৰ মিয়া আৰু সচিব সাগৰ আলীয়ে দুৰ্নীতি কৰাৰ অভিযোগ উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰি দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ মুখ্য কাৰ্যবাহী বিষয়াক প্ৰায় 3 শতাধিক ৰাইজৰ স্বাক্ষৰ সম্বলিত এখন লিখিত অভিযোগ দাখিল কাঠালবাৰী গাঁও পঞ্চায়তৰ ৰাইজৰ অভিযোগ অনুসৰি কাঠালবাৰী গাঁও পঞ্চায়তত এম জি এন ৰেগা আঁচনি 2021-22 বৰ্ষৰ কেইবাটাও কাম সম্পূৰ্ণ হোৱা দেখুৱাই পঞ্চায়তটোৰ সভাপতি আবু জাফৰ মিয়া আৰু সচিব সাগৰ আলীয়ে দুৰ্নীতি সংঘটিত কৰিছে উক্ত অভিযোগৰ ভিত্তিত দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ ডেপুটি কাৰ্যবাহী বিষয়া ইমতিয়াজ মণ্ডলে কাঠালবাৰী গাঁও পঞ্চায়তৰ লিখিত অভিযোগত থকা কামৰ তালিকা অনুসৰি প্ৰতিটো কামৰ সৰজমিন তদন্ত কৰে তদন্তকাৰী বিষয়াজনে আঁচনিৰ কামৰ সৰজমিন তদন্ত চলাই থকাৰ সময়ত কামৰ খেলিমেলি পাই পঞ্চায়তটোৰ সভাপতি আবু জাফৰ মিয়াক জেলত পঠোৱাৰ সকিয়নি প্ৰদান কৰে মন কৰিবলগীয়া যে পঞ্চায়তটোৰ এজন নিৰ্বাচিত সদস্যই সভাপতি জাফৰ মিয়াই দুৰ্নীতি সংঘটিত কৰি চৰকাৰী ধন আত্মসাত কৰিছে বুলি অভিযোগ উত্থাপন কৰে লক্ষণীয় যে এনে দুৰ্নীতিগ্ৰস্ত পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে জিলা প্ৰশাসন তথা তদন্তকাৰী বিষয়া ইমতিয়াজ মণ্ডলে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয় আজি তাৰমানে আমি এটা কমপ্লেইন পাইছিলোঁ কাঠালবাৰী জিপিৰ বহুত মানুহ কমপ্লেইন কৰিছে এম জি এন নেগাৰ ওপৰত 20-21 কিছুমান কাম বোলে ভালকৈ হোৱা নাই সেইকাৰণে আমি সৰজমিন তদন্তৰ কাৰণে আজি আহিছোঁ আহি চবেই মিলি পাব্লিক আৰু যিখিনি আগৰ এক্স কাউঞ্চিলাৰ আৰু কোন কোন আছিল কমপ্লেইনকাৰী আছিল তেওঁলোকৰ লগত আমি হেৰি কৰিছোঁ আৰু আপোনালোকৰো আছে মিডিয়া মানুহ আছে চব মিলাই আমি চাই আছোঁ ইনকোৱাৰী চলি আছে আৰু কামখিনি কি হয় যদি হেৰি হয় আমি কাগজ পাতিবিলাক ভালকৈ চাম হেৰি চোৱাৰ পিছত যিটো ডিপাৰ্টমেণ্টৰ যিটো বিহিত ব্যৱস্থা ল'ব লাগে যদি কিবা ফল্ট হয় আমি কৰে ইয়াত 12টা কামৰ কমপ্লেইন হৈছে এম জি এন আণ্ডাৰতে আছে বাকীখিনি 20-21 কামখিনি আছে যি ধৰণৰ কমপ্লেইন দিছিল আপোনালোকে ফিল্ডত আহি ফিল্ডত আছে কিছু কিছু ক্ষেত্ৰত পাইছোঁ কিছু কিছু ক্ষেত্ৰত অলপ হেৰি আছে কিছু কিছু ক্ষেত্ৰত কাম আছে কিছু কিছু ক্ষেত্ৰত কাম হেৰি নাই আমি কাগজ পাতিবিলাক ভালকৈ চাম ইষ্টিমেটটো চাম তাৰপিছত আমি ডিটেইলছ কমপ্লিট হোৱা আছে নেকি কাম এনেকুৱা কমপ্লিট কৰিছে নাই কিছুমান অনগয়িং আছে এতিয়াও অনগয়িং 6টামান কাম এতিয়াও অনগয়িং চলি আছে অনগয়িং পৰ্যায়ত আছে আৰু কিছুমান কাম কমপ্লিট আছে সেইখিনি আমি ডিটেইলছ আমি হেৰি কৰিম ইনকোৱাৰী কৰাৰ পাছত যদি কিবা হয় ডিপাৰ্টমেণ্টেল এইটো ব্যৱস্থা ব্যৱস্থা হ'ব এইটো এইটো কঠোৰভাৱে এইটো ব্যৱস্থা লোৱা হ'ব ফুলবাবু আমি 6 নম্বৰ ৱাৰ্ড মেম্বাৰ আপোনাৰ যি পিন নাম কাঠালবাৰী সভাপতি কোন নাম সভাপতি জাফৰ এইটো এই যে প্লেটফৰ্ম বুলি কৈছে যে প্লেটফৰ্ম 9 লাখ টকাৰ কাম বেছি কৰিলে 1.5 লাখ টকাৰ কাম কৰিছে এইটোৱে অলপ ঠাই কিমান দিন আগত মাটি পেলাইছে হ'ল 1 মাহমান হ'ল অলপ মাটি পেলাইছে টোটেল কিমান টকাৰ স্কিম আছিল এইটো 9 লাখ কিমান বা আছিল 9 লাখ কাম কৰিছে কিমান টকাৰ 1.5 লাখ টকাৰ কাম কৰিছে আৰু বাকীখিনি নাই নোহোৱা হৈছে কামখিনি ভাল নহয় এটাও কাম ভাল নহয় যিখিনি কৰিছে এটাও ভাল নহয় দুৰ্নীতি চলি আছে কামটো ভাল হ'ব লাগে এইটো কামটোতো একো ভাল নহয় আমাৰ নাম আমিনুল ইছলাম গাঁওখনৰ নাম কাঠালবাৰী কি হৈছে এই ৰাস্তাটো এতিয়া মই শুনি আছোঁ যে 9 লাখ টকাৰ কাম 9 লাখ টকাৰ স্কিম বহাইছে 9 লাখ টকাৰ ছাইনবোৰ্ড বহাইছে 9 লাখ টকাৰ কাম হোৱা নাই একোটাই 1.5 লাখ টকাৰ কাম কৰিছে মোৰ হোৱা নীতি বহুত দুৰ্নীতি কৰি আছে ইয়াতে এইটো ৰাস্তাখনত মোক চলিব লাগিব বাঢ়াব লাগিব হাঁটিব লাগিব এই হোৱা নীতি যে জাপৰ পেচিটিন আৰু সভাপতি জাপৰ পেচিটিন সেয়ে দুৰ্নীতি কৰিছে আৰু কেতিয়াবা কোনো ৱাৰ্ড মেম্বাৰক পাত্তা দি আছে কোনো ৱাৰ্ড মেম্বাৰক পাত্তা দিয়া নাই এনেকুৱাভাৱে কাম কৰি আছে এইটো মই অসম চৰকাৰক অনুৰোধ জনাইছোঁ যেখন টকা বাজেট কৰিছে এখন টকা ৰিটাৰ্ণ লৈ ওৱান মেন কমিটিক লৈ কাম কৰিব লাগে সেইটো কি কামত দুৰ্নীতি কৰিছে চব গোটেইবিলাক কামত দুৰ্নীতি কৰিছে ৰাস্তাৰ কামত চৰকাৰী ঘৰ উমুক তুমুক গোটেই কামত দুৰ্নীতি কৰিছে এনেকুৱা আজি অফিচাৰ আছিল অফিচাৰৰ নামটো মই নাজানো কি কাৰণত আহিছিল ৰাস্তা ইনকোৱাৰী কৰাৰ কাৰণত আহিছিল